মই দীক্ষিত শৰ্মা আৰু এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ খবৰ দিব ওলাইছোঁ। কংগ্ৰেছৰ আজি হাল্লা বোল কাৰ্যসূচী। নতুন দিল্লীৰ ৰামলীলা ময়দানত মূল্যবৃদ্ধিৰ বিৰুদ্ধে একত্ৰিত হ'ব কংগ্ৰেছৰ সমগ্ৰ দল। মূল্যবৃদ্ধিৰ বিৰুদ্ধে মোদী চৰকাৰৰ বিৰুদ্ধে মূল্যবৃদ্ধিৰ বিৰুদ্ধে এইবাৰ কংগ্ৰেছৰ হাল্লা বোল কাৰ্যসূচী। ব্ৰেকিং নিউজ এই মুহূৰ্তৰ। মূল্যবৃদ্ধিৰ বিৰুদ্ধে দিল্লীত কংগ্ৰেছৰ হাল্লা বোল। দেশৰ বিভিন্ন প্ৰান্তৰ পৰা অহা কংগ্ৰেছী নেতাকৰ্মীৰ দিল্লীত বিশাল প্ৰতিবাদী কাৰ্যসূচী। মূল্যবৃদ্ধি, নিবনুৱা সমস্যা, দুৰ্নীতি আৰু জি এছ টি বৃদ্ধিৰ বিৰুদ্ধে কংগ্ৰেছৰ হাল্লা বোল। ইতিমধ্যে নিৰাপত্তা ব্যৱস্থাও তাত কটকটীয়া কৰিছে দিল্লী আৰক্ষীয়ে। ৰামলীলা ময়দানত কংগ্ৰেছৰ হাল্লা বোল কাৰ্যসূচী, বিজেপি চৰকাৰৰ বিৰুদ্ধে, বিজেপি চৰকাৰৰ দিনত হোৱা মূল্যবৃদ্ধিৰ বিৰুদ্ধে। অসমৰ পৰা গুচোৱা কংগ্ৰেছী নেতাইও বৰ্তমান উপস্থিত হৈছেগৈ দিল্লীত আৰু ৰামলীলা ময়দানত বিশাল হাল্লা বোল কাৰ্যসূচী কংগ্ৰেছৰ। কিছু দৃশ্যাংশ আমাৰ হাতত আহি পৰিছে, সেই দৃশ্যাংশ এই মুহূৰ্তত আপোনালোকলৈ আগবঢ়াব বিচাৰিছোঁ। Yeah.